অলপ পূরণ হয়েছে আর আর বহুত বাকি আছে, যুঁজ ঢেৰ বাকি আছে। তেওঁলোকে এতিয়ালৈকে বিগ অলেজক এৰেষ্ট কৰিব পৰা নাই, এইটো আটাইতকৈ নিৰ্লজ্জ কথা। নমস্কাৰ, এই মুহূৰ্তত আহি পৰিছে ৰাজ্যৰবাসীৰ বাবে কেইবাটাও বিগ ব্ৰেকিং নিউজ বন্ধুসকল। আজি প্ৰথমটো খবৰ হৈছে ৰমজান মাহতে নামাজিৰ ওপৰত আৰক্ষীৰ বৰ্বৰ আক্ৰমণ। ৰমজানৰ মাজতে মছজিদত ভয়ংকৰ কাণ্ড। মছজিদৰ ভিতৰত প্ৰৱেশ কৰি নামাজিক প্ৰহাৰ কৰিলে আৰক্ষীয়ে। হাতে ভৰিয়ে বান্ধি নামাজিক মছজিদৰ মজিয়াত পেলাই থলে আৰক্ষীয়ে। নামাজ পঢ়ি থাকোঁতে মছজিদৰ ভিতৰৰ পৰা কোবাই কোবাই খেলিলে নামাজিক। বিশ্বৰ সৰ্ববৃহৎ মছজিদটোত এতিয়া কেৱল সন্ত্ৰাস আৰু বিভীষিকা। ইজৰাইলী সেনাৰ বৰ্বৰ আক্ৰমণৰ বলি ইছলাম ধৰ্মী লোক। দৰ্শকসকলে, এই মুহূৰ্তত আহি পৰিছে এটা গুৰুত্বপূৰ্ণ খবৰ। মূল্যবৃদ্ধি হোৱা নাই অসমত। দেশৰ কেইবাখনো আগশাৰীৰ চহৰৰ তুলনাত সামগ্ৰীৰ দাম কম অসমত, ৰঞ্জিত দাসৰ এই মন্তব্য। মন্ত্ৰী দাসে সদনত কয় যে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ সবল নেতৃত্বৰ বাবে এতিয়াও চাউল, মিঠাতেল, ডিজেল আদিকে ধৰি কেইবাবিধো সামগ্ৰী দেশৰ আগশাৰীৰ কেইবাখনো চহৰৰ তুলনাত অসমৰ ৰাইজে কম মূল্যত ক্ৰয় কৰিব পাৰিছে। মূল্য বৃদ্ধিক লৈ যি সময়ত বিভিন্ন দল সংগঠনে প্ৰতিবাদ অব্যাহত ৰাখিছে, তেনে সময়তে বিধানসভাৰ মজিয়াত এক বিবৃতি দিছে ৰাজ্য চৰকাৰৰ মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসে। মন্ত্ৰীগৰাকীয়ে বিবৃতিত কৈছে, ভাৰতৰ কেইবাখনো আগশাৰীৰ চহৰৰ তুলনাত চাউল, মিঠাতেল, আলু আৰু ডিজেলকে ধৰি কেইবাবিধমান সামগ্ৰীৰ মূল্য অসম তথা গুৱাহাটীত কম। দৰ্শকসকলে, এই মুহূৰ্তত আহি পৰিছে এটা গুৰুত্বপূৰ্ণ খবৰ। সেবাৰ সংস্কাৰ আৰু অধ্যক্ষৰ বদলীকৰণক লৈ সদনত কি উত্তৰ দিলে শিক্ষামন্ত্ৰী ডক্টৰ ৰণোজ পেগুৱে। সেবাক ক্লিন চিট দি শিক্ষামন্ত্ৰীয়ে ক'লে, আৰক্ষী থানা পৰীক্ষা কেন্দ্ৰ নিয়ন্ত্ৰকৰ পৰাই লীক প্ৰশ্ন কাকত। সেবাৰ দ্বাৰা পৰিচালিত মেট্ৰিক পৰীক্ষাৰ প্ৰশ্ন কাকত ফাদিলৰ বিষয়টোক লৈ আজি অসম বিধানসভাৰ বাজেট অধিৱেশনৰ অন্তিম দিনটোত আলোচনা কৰা হয়। এই আলোচনাত সেবাৰ সংস্কাৰৰ বিষয়ত বিৰোধী পৰামৰ্শ দিয়ে যদিও সেবাক প্ৰশ্ন কাকত ফাদিলৰ বাবে জগৰীয়া নহয় বুলি সদনত সদৰি কৰে। ৰাজ্যজুৰি ব্যাপক চাঞ্চল্য আৰু প্ৰতিক্ৰিয়াৰ সূচনা কৰা সেবাৰ দ্বাৰা পৰিচালিত মেট্ৰিক পৰীক্ষাৰ প্ৰশ্ন কাকত কেনেকৈ ফাদিল হৈছিল, কাৰ গাফিলতিৰ বাবে ছাত্ৰ ছাত্ৰীৰ জীৱনৰ প্ৰতি ভাবুকি অনা প্ৰশ্ন কাকত ফাদিল হৈছিল, সেবাই আচলতে জগৰীয়া নেকি, এই বিভিন্ন বিষয়ক লৈ আজি অসম বিধানসভাৰ মজিয়াত আলোচনা হয়। বিধানসভাৰ কাৰ্য বিৱৰণী আৰু পৰিচালনা বিধি 50ৰ অধীনত আলোচনা হোৱা বিষয়টোত বিৰোধী দলপতি দেৱব্ৰত শইকীয়াই অংশগ্ৰহণ কৰি সেবাক জগৰীয়া কৰে আৰু সেবাৰ সংস্কাৰৰ দাবী তোলে। লগতে সেবাক দুৰ্বল কৰাৰ বাবে কোনোবাই ষড়যন্ত্ৰ কৰিছে নেকি বুলিও প্ৰশ্ন অৱতাৰণা কৰে বিৰোধী দলপতিয়ে। দৰ্শকসকলে, এই মুহূৰ্তত আহি পৰিছে এটা গুৰুত্বপূৰ্ণ খবৰ। 7 ঘণ্টাতকৈ কম সময় টোপনি মাৰিলে ষ্টক হ'ব আপোনাৰ। আপুনি 7 ঘণ্টা টোপনি মাৰেনে? যদি প্ৰত্যেক দিনাই আপুনি 7 ঘণ্টা নুশুৱে, তেন্তে সাৱধান, আপোনাৰ বিপদ অনিবাৰ্য। 7 ঘণ্টাৰ কম টোপনি মৰা লোকৰ ষ্ট্ৰক হোৱাৰ সম্ভাৱনা 3 গুণ অধিক। এই কথা আমি কোৱা নাই, ৰাষ্ট্ৰীয় সংবাদ মাধ্যমত ইতিমধ্যে প্ৰকাশ হৈছে এই খবৰ। যদি আপুনি টোপনিতে নাক বজায় তেন্তেও আপুনি পৰিব বিপদত। নাক বজোৱা লোকসকলৰ ষ্ট্ৰক হোৱাৰ সম্ভাৱনা 2 গুণ বেছি। আপুনি 7 ঘণ্টা টোপনি মাৰেনে? দৰ্শকসকলে, এই মুহূৰ্তত আহি পৰিছে এটা গুৰুত্বপূৰ্ণ খবৰ। হজলৈ যাবলৈ অফাৰ যদি আহিছে, চাওক এই বাতৰি, চৌদি আৰবলৈ নিয়াৰ বাবেও আহিছে নেকি অফাৰ? হজলৈ যাবলৈ যদি অফাৰ আহিছে, এই বাতৰি চাওক, আপোনাৰ সৈতে যোগাযোগ কৰিছে নেকি কোনোবাই? বাংলাদেশৰ পৰা অচিনাক্ত লোক আহি আপোনাক দিব পাৰে হজলৈ যোৱাৰ অফাৰ। ধৰ্মৰ নামত আপোনাক কৰিব পাৰে সৰ্বচন্ত্ৰ। বৰপেটাৰ আলুপতিত বাহৰ পাতিছে বাংলাদেশী প্ৰবঞ্চক। চৌদি আৰবলৈ নিয়াৰ প্ৰলোভন দি 2 বাংলাদেশীয়ে লুণ্ঠন চলাইছে অসমত। দক্ষিণ বৰপেটাত সোপনি পুতি হজলৈ নিয়াৰ প্ৰলোভন দি আহিছিল 2 প্ৰবঞ্চকে। গাঁৱৰ সহজ সৰল মহিলাৰ পৰা 9,000 টকালৈ সংগ্ৰহ কৰিছিল 2 প্ৰবঞ্চকে। 2 প্ৰবঞ্চক হৈছে মুস্তাফিজুৰ ৰহমান আৰু খন্দকাৰ মহম্মদ ৰিপন আলী। দুয়োৰে ঘৰ বাংলাদেশৰ কুষ্টিয়া জিলাত। আলুপতিছৰ আৰক্ষীয়ে জেৰা চলাইছে 2 প্ৰবঞ্চক। দৰ্শকসকলে, এই মুহূৰ্তত আহি পৰিছে এটা গুৰুত্বপূৰ্ণ খবৰ। জেলৰ পৰা চিচদিয়াৰ পত্ৰ, মোদী কম পঢ়া শুনাৰ বাবে দেশৰ বিপদ আহিছে। তিহাৰ জেলৰ পৰা প্ৰধানমন্ত্ৰী মোদীলৈ এখন পত্ৰ চিচদিয়াৰ। মোদীয়ে পঢ়া শুনাৰ মহত্ব বুজি নাপায়। বিগত কেইটামান বছৰত সেয়ে মোদীয়ে বন্ধ কৰি দিলে 60,000 স্কুল। দেশৰ উন্নতিৰ বাবে পঢ়া শুনা প্ৰধানমন্ত্ৰী হোৱাটো জৰুৰী।
পঢ়া শুনা নথকাৰ বাবে বিদেশী নেতাই কৌশলেৰে মোদীৰ পৰা স্বাক্ষৰ লৈছে। প্ৰধানমন্ত্ৰী মোদীৰ পঢ়া শুনা নাই বাবে মোদীজীয়ে এয়া বুজি পোৱা নাই। তিহাৰ জেলৰ পৰাই মোদীৰ বিৰুদ্ধে পত্ৰ মনীষ সিসোদিয়াৰ। মোদী কম পঢ়া শুনাৰ বাবে দেশৰ বিপদ আহিছে। দৰ্শকসকলে, এই মুহূৰ্তত আহি পৰিছে এটা গুৰুত্বপূৰ্ণ খবৰ। বিটিচি ধ্বংস হ'বলৈ গৈ আছে। প্ৰমোদ বড়োক কটাক্ষ কৰি হাংগ্ৰামা মহিলাৰ নিৰ্বাচনীৰ ৰণডংকা। 2024 বৰ্ষৰ লোকসভা নিৰ্বাচনৰ দিন চমু চাপি অহাৰ লগে লগে আন আন ৰাজনৈতিক দলসমূহৰ দৰে তৎপৰ হৈ পৰিছে BPF। এই উদ্দেশ্যেৰে বৃহস্পতিবাৰে BPFৰ 19 নং থুৰিবাৰী ব্লক কমিটিৰ উদ্যোগত উলিওৱা এটা বৃহৎ পদযাত্ৰা। এই পদযাত্ৰাত অংশ লয় BPF দলৰ মুৰব্বী হাংগ্ৰামা মহিলাৰী। বিজনীৰ 19 নং থুৰিবাৰী সমষ্টিটোৰ বিজনী বিদ্যাপীঠ খেলপথাৰৰ পৰা আৰম্ভ কৰি চাতিয়ানগুৰি বজাৰলৈ ওলাই হয় এই পদযাত্ৰা। ইয়াৰ পাছতে চাতিয়ানগুৰি খেলপথাৰত অনুষ্ঠিত হোৱা এখন জনসভাত BPFৰ মুৰব্বী হাংগ্ৰামা মহিলাৰীয়ে অংশগ্ৰহণ কৰি কয়, আগন্তুক লোকসভা নিৰ্বাচনত BPF দলে কোকৰাঝাৰ আৰু ওদালগুৰি লোকসভা সমষ্টিত প্ৰতিদ্বন্দ্বিতা আগবঢ়াব। BTCখন আমি বচাব লাগিব। BTC ধ্বংস হ'বলৈ গৈ আছে, গতিকে ৰাইজ আজি ওলাই আহিছে। UPPL দলে যে একো কাম কৰিব নোৱাৰে বুলি বুজিব পাৰি ৰাইজে BPFৰ লগত আহিছে মহিলাৰে কয়। BPFৰ মুৰব্বী হাংগ্ৰামা মহিলাৰীয়ে ভাষণত BTCৰ প্ৰধান প্ৰমোদ বড়োৱে ভয় খাই আছে বুলিও কটাক্ষ কৰা দেখসকলে, এই মুহূৰ্তত আহি পৰিছে এটা গুৰুত্বপূৰ্ণ খবৰ। প্ৰায় 3 মাহৰ অন্তত উদ্ধাৰ প্ৰাঞ্জল মৰাণৰ মৃতদেহ। ৰহস্যজনকভাৱে নিৰুদ্দেশ হৈ আছিল লিডুৰ কয়লাখনিত। লিডুৰ কয়লাখনিত শ্ৰমিক হিচাপে কৰ্মৰত অৱস্থাত ৰহস্যজনকভাৱে নিৰুদ্দিষ্ট হোৱা প্ৰাঞ্জল মৰাণৰ মৃতদেহ উদ্ধাৰ হৈছে। প্ৰায় 3 মাহৰ অন্তত উদ্ধাৰ হয় প্ৰাঞ্জল মৰাণৰ মৃতদেহ। IGP জিতমল দলে প্ৰাঞ্জল মৰাণৰ পত্নী উৰ্বশী মৰাণক আজি পুৱাই ফোন কৰি এই কথা অৱগত কৰে। বস্তাত ভৰাই মাটিৰ তলত পুতি থোৱা অৱস্থাত উদ্ধাৰ হয় মৃতদেহটো। মৃতদেহ উদ্ধাৰ হোৱা স্থলীলৈ পৰিয়ালৰ লোক আহিব পাৰিব বুলি অৱগত কৰাৰ লগতে সন্ধিয়ালৈ মৃতদেহটো পৰিয়ালক গতাব পৰা যাব বুলি ফোনযোগে নিশ্চিত প্ৰদান কৰিছে আৰক্ষীৰ উচ্চপদস্থ বিষয়াগৰাকীয়ে। খবৰ লাভ কৰাৰ পিছতে প্ৰাঞ্জল মৰাণৰ পত্নী উৰ্বশী মৰাণে লিডুৰ কয়লা খনিলৈ ৰাওনা হোৱা বুলি জানিব পৰা গৈছে। উল্লেখ্য যে দীৰ্ঘদিন ধৰি প্ৰাঞ্জল মৰাণক কোনো খা খবৰ লাভ নকৰাত তেওঁৰ পত্নী উৰ্বশীয়ে ন্যায় বিচাৰি যোৱা 4 জানুৱাৰীত লিডু আৰক্ষী চকীত এজাহাৰ দাখিল কৰিছে। এজাহাৰ দিয়াৰ পিছতো লিডু আৰক্ষীয়ে কোনো পদক্ষেপ গ্ৰহণ নকৰাত উপায়ন্তৰ হৈ প্ৰাঞ্জল মৰাণৰ পত্নী তথা আত্মীয় কাষ চাপিছিল অসম আৰক্ষীৰ সঞ্চালক প্ৰধান GP সিঙৰ। ইয়াৰ পিছতে GP সিঙে বিষয়টো গুৰুত্ব সহকাৰে গ্ৰহণ কৰি আৰক্ষী মহাপৰিদৰ্শক জিতমল দলকে ঘটনাৰ তদন্তৰ নিৰ্দেশ দিছিল। উল্লেখ্য যে লিডুৰ কয়লাখনিত কাম কৰিবলৈ যোৱা প্ৰাঞ্জল মৰাণৰ চলিত বৰ্ষৰ 12 জানুৱাৰীৰ পৰা নিৰুদ্দেশ হৈ আছিল। 24 বছৰীয়া প্ৰাঞ্জল মৰাণৰ ঘৰ তিনিচুকীয়া জিলাৰ মাকুমাৰ শুকানী গাঁৱত।